হেল্ল' ফ্ৰেণ্ড, আপোনালোকৰ ভালনে? আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে আছোঁ। মোৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনালোঁ। মোৰ ইউটিউব চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব, আৰু মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব, বন্ধু বান্ধৱী ফেমিলিৰ মাজত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। মই এটা কথা ক'বলৈ আপোনালোকক আজি ওলাইছোঁ। মোৰ ফ্ৰেণ্ডবোৰক নকে কাকো কম আৰু মোৰো এটা সমস্যাত পৰি গৈছোঁ। এতিয়া মই চিন্তা কৰি আছোঁ, মানে চিন্তা কৰি কৰি এতিয়া মই ভাবি পোৱা নাই কি কৰিম কি নকৰিম। মই নহয় এতিয়া আৰু মানে ধৰ মই মানে ইউটিউবত আৰু মানে মই ভিডিঅ' দিব নোৱাৰিম, মানে সময় নাই। তাৰ মাজতো মই অকণমান ভিডিঅ' বনাই দি আছিলোঁ, কিন্তু কোনেও নাচায়েই, মোৰ ভিউ নাহে। গতিকে ইমান কষ্ট কৰি ভিডিঅ' বনাই ইউটিউবত দিলে কি লাভ আছে? কোনো যদি নাচায়েই, মোৰ কষ্ট অথলেই গুচি যায়। সকলোৱে চাব লাগে, লাইক কৰিব লাগে, চালে ভাল লাগে। এতিয়া মই আচল কথাটো লৈ আহি আছোঁ। এতিয়া তাৰমানে মোক নহয় চিনেমাত মাতিছে, এচামিজ চিনেমা কৰিবলৈ। এচামিজ মই হিৰোইনৰ পাৰ্টত মানে পাইছোঁ। এচামিজ চিনেমা মই কৰিব যাম, তাতে মই মানে হিৰোইন হ'ম, আৰু তাতেতো মই সময় দিব লাগিব। এইফালে মোক মানে থিয়েটাৰবিলাক এতিয়া আহি থাকিব নহয়, থিয়েটাৰতো মোক মাতিছে। মই এতিয়া থিয়েটাৰত যাম, চিনেমাত যাম, এইফালে মই ইউটিউবৰ ভিডিঅ' কেনেকৈ বনাম, তাৰ মাজেদিও মই কিবা কৰি যদি দুই এটা বনাওঁ, মই ইউটিউবত ভিডিঅ' দিওঁ, আপোনালোকে চাব, কিন্তু আপোনালোকে নাচায় কাৰণে মোৰ বেয়া লাগে। আৰু মোৰ মানে ইউটিউবত এতিয়া ভিডিঅ' বনাব ইচ্ছাই নাযায়। চালে ভাল লাগে, লাইক কৰিলে ভাল লাগে, মোৰ যদি ভিউৱে নাহে, কষ্ট কৰিতো মই লাভ নাই, হয়নে নহয়? এতিয়া মই এটা ভাল চান্স পাইছোঁ, যেতিয়া মই গুচি যাম চিনেমা কৰিব। এতিয়া আপোনালোকে চিনেমা হলত চিনেমা চাব আৰু মোক দেখা পাব, থিয়েটাৰবিলাক আহিলে থিয়েটাৰ চাব, থিয়েটাৰত মোক দেখা পাব। গতিকে আপোনালোকক ক'বলগীয়া এইখিনি আছিল, আপোনালোকে মোক বেয়া নাপাব। এতিয়া মই য'ত ভাল চান্স পাইছোঁ মই তাতে গুচি যাম, নহয় জানো? এতিয়া মানে মোৰ আজি কি আৰু ক'ম আৰু ক'ব লগা আৰু একো নাই। মানে আপোনালোকে ভালে থাকক, সুখে থাকক, মোৰ ভিডিঅ'বিলাক চাব, লাইক কৰিব, শ্বেয়াৰ কৰি দিব, যিসকল নতুন আহিছে ছাবস্ক্ৰাইবটো কৰি দিব। এইখিনিয়ে মোৰ ক'বলগীয়া আজিৰ ভিডিঅ'টোত আছিল। আপোনালোকে মই মানে বহুত বহুত ধন্যবাদ জনাইছোঁ যিসকলে মোৰ ভিডিঅ'বিলাক চাই লাইক কমেণ্ট কৰে। আৰু মই বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। বাই বাই।